শুনিবলৈ অলপ বেয়া লাগিব, কিন্তু এইটো সঁচা যে যিমান মই তোমাৰ পৰা ইম্পৰ্টেণ্ট বিচাৰিম, যিমান মই তোমাৰ পৰা টাইম বিচাৰিম, মোৰ ভেলু ইমানেই কমি যাব। আৰু মই প্ৰতিদিনেই মোৰ ভেলু মই কমাই আছোঁ তোমাৰ পৰা টাইম আৰু ইম্পৰ্টেণ্ট বিচাৰি। আৰু সেইটো জানো যে তুমি মোক টাইম নিদিয়া, মই যিমান যি কৰিলেও, যিমান যি ক'লেও, হ'লেও মই নিজকে কণ্ট্ৰল কৰিব নোৱাৰোঁ আৰু বাৰে বাৰে নিজৰ ইনচাল্ট কৰাই লওঁ।